নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজত লোকসভাৰ দিন ঘোষণাৰ পিছতে প্ৰধানমন্ত্ৰী মোদী আজি আৰম্ভ কৰিব প্ৰচাৰ অভিযান অন্ধ্ৰপ্ৰদেশত আজি প্ৰধানমন্ত্ৰী এনডিএৰ পাৰ্টিৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা ডিএছপিৰ বিৰুদ্ধে এবাৰ স্বয়ং বন কৰা নাবালিকাক যৌন নিৰ্যাতন কৰাৰ গোচৰ ডেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমী ডিএছপি কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে শনিবাৰে নিশা ডেৰগাঁও থানাত উত্তেজনাময় পৰিস্থিতি বন কৰা নাবালিকাগৰাকীক ভয় ভাবুকিৰে দীৰ্ঘদিনৰ পৰা যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আছে ডিএছপিগৰাকীৰ বিৰুদ্ধে অতি শীঘ্ৰে ডিএছপি কিৰণ চন্দ্ৰ নাথৰ গ্ৰেপ্তাৰৰ দাবী ভুক্তভোগীৰ লগতে স্থানীয় ৰাইজ মহিলা আৰু সংগঠনৰ মেৰাপানী শিৱাংপাৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় বাইক আৰোহী এই ভয়ংকৰ দুৰ্ঘটনাত ছাব্বিছ ভূমিজ নামৰ ব্যক্তিজনৰ মৃত্যু হোৱাৰ লগতে আন এজন লোক আহত হৈছে আহতজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আগন্তুক নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো ৰাজনৈতিক দল শোণিতপুৰ সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক জয়ী কৰোৱাৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিছে অসম গণ পৰিষদে গহপুৰত অগপৰ সমৰ্থনত চল্লিছ হাজাৰ ভোটাৰ থকাৰ দাবী অগপৰ দাবী এতিয়াও বহু কংগ্ৰেছ কৰ্মীয়ে অসম গণ পৰিষদত যোগদান কৰিছে সোণোৱালক লৈ গৌৰৱ কৰে খাটোৱাৰে কেন্দ্ৰীয় মন্ত্ৰীসভাত সোণোৱালৰ স্থানক লৈ গৌৰৱান্বিত খাটোৱাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে থকা সু সম্পৰ্কৰ কথা ৰাজহুৱা কৰিলে কংগ্ৰেছ নেতা পৱন সিং খাটোৱাৰে এবিটাৰ বাৰ্ষিক সাধাৰণ সভাত একেলগে দেখা গ'ল সৰ্বানন্দ সোণোৱাল আৰু পৱন সিং খাটোৱাৰ সমাগত লোকসভা নিৰ্বাচনক লৈ সাজু হৈছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলা প্ৰশাসন ছাব্বিছ এপ্ৰিলত দৰং ওদালগুৰি লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ দৰং জিলাৰ মঙলদৈ চিপাজাৰ আৰু দলগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত 835টা ভোটগ্ৰহণ কেন্দ্ৰ সাজু কৰা হৈছে ভোটগ্ৰহণৰ বাবে দৰং ওদালগুৰি সমষ্টিত 3000 বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে জিলাখনত মুঠ ভোটাৰৰ সংখ্যা 6,97,958 আৰু ইয়াৰ বিপৰীতে পুৰুষ আছে 3,53,683 আৰু মহিলা হৈছে 3,44,260 ইতিমধ্যে পৰ্যাপ্ত ই ভি এম সাজু কৰা হৈছে দৰং জিলাৰ কাৰণে মাজনিশা খোৱাঙৰ বাহনী পথাৰত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ এ জে পি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচনৰ প্ৰচাৰ নহয় যুক্তিৰে ৰাজ্যক ভোট দিবলৈ আহ্বান লুৰিণৰ বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নিমাতিকন্য তথা পৰিভ্ৰমী পক্ষী বুলি কটাক্ষ কৰে লুৰিণে দেওবাৰে পুৱাই গুৱাহাটী লোকসভা সমষ্টি প্ৰাৰ্থী মীৰা বৰঠাকুৰে কটাভাৰীত চলালে নিৰ্বাচনী প্ৰচাৰ গুৱাহাটী মহানগৰীৰ ভৰা মৰলু নদীৰ ওপৰত জাবৰ বুটলোৱা হওক আৰু ছেফ ভৰলু কাৰ্যসূচীৰে ভোটাৰ ৰাজ্যক আকৰ্ষিত কৰাৰ চেষ্টা কৰে লোকসভাৰ সমষ্টি প্ৰাৰ্থী মীৰা বৰঠাকুৰে কংগ্ৰেছত খহনীয়া অব্যাহত আছে ধিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আজিজুৰ ৰহমানক কৰিছে দলত্যাগ বহু সমৰ্থকক লগত লৈ বিজেপিত যোগদান ৰহমানৰ বটদ্ৰৱাৰ কদমনি মণ্ডল সভাপতি আবু হানিফ মল্লাৰে বিজেপিত কৰিছে যোগদান নগাঁও লোকসভা প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত যোগদান কৰিছে কংগ্ৰেছৰ নেতাকৰ্মীসকলে বিৰোধী ঐক্য মঞ্চত ফাট মেলাৰ পাছত এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ টকাৰ প্ৰলোভন দি মনোজ ধানোৱাৰ প্ৰাৰ্থিত্ব উঠাই ল'বলৈ ভূপেন বৰাই কৈছিল বুলিও বিস্ফোৰক অভিযোগ আপৰ প্ৰাৰ্থীগৰাকীৰ বিজনীত বিজেপি মিত্ৰজোঁট সমৰ্থিত ইউ পি পি এল দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী বিজনী চহৰস্থিত চিৰাং জিলা বিজেপি কাৰ্যালয়ত আদৰণি কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁট ইউ পি পি এলৰ দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী শনিবাৰে দেশৰ মুখ্য নিৰ্বাচন বিষয়াই ঘোষণা কৰিলে নিৰ্বাচনৰ দিন নিৰ্বাচনৰ দিন ঘোষণাৰ সমান্তৰালকৈ প্ৰকাশ কৰিলে নিৰ্বাচনৰ বিভিন্ন দিশ নিৰ্বাচনৰ ফলাফলত অন্তত বিভিন্ন ৰাজনৈতিক দলে ই ভি এমক দোষাৰোপ কৰাটোকে ব্যংগাত্মক ৰূপত চাইৰে প্ৰকাশ কৰিলে মুখ্য নিৰ্বাচন বিষয়া ৰাজীৱ কুমাৰে অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীৰ বাবে এইবাৰ সহজ নহ'ব নিৰ্বাচন নিৰ্বাচন আয়োগে প্ৰকাশ কৰা অনুসৰি দলে এগৰাকী অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীক দিয়া মনোনীত কৰা হৈছে আৰু তাৰ উপযুক্ত কাৰণ দৰ্শাব লাগিব একে সময়তে সংবাদ মাধ্যমতো দিব লাগিব স্পষ্টীকৰণ ৰেচন কাৰ্ড বিতৰণৰ নামত দলগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালৰ পৰা ধন সংগ্ৰহৰ অভিযোগ পোহৰলৈ আহিছে হাফিজুল ইছলাম নামৰ ব্যক্তিজনৰ বিৰুদ্ধে ধন সংগ্ৰহৰ অভিযোগ ৰেচন কাৰ্ড বাছনিৰ ক্ষমতাৰ অপব্যৱহাৰ কৰি ৰেচন কাৰ্ড প্ৰদানৰ নামত 3,000-4,000 টকা পৰ্যন্ত ধন সংগ্ৰহ কৰাৰ অভিযোগ হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁৱৰ বহু দৰিদ্ৰ পৰিয়ালৰ লোকে ধন আদায় দিয়াৰ পিছতো ৰেচন কাৰ্ড লাভ নকৰাত ক্ষুব্ধ হৈ পৰিছে ভুক্তভোগী ইতিমধ্যে হাফিজুল ইছলামৰ বিৰুদ্ধে দলগাঁও থানাত ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰিছে ইফালে গোচৰ ৰুজু হোৱাৰ পাছৰে পৰা হাফিজুল ইছলাম পলাতক হৈ আছে নিশা মহানগৰীৰ ৰাজপথত হৰিণাৰ মুক্ত বিচৰণ খাদ্য সন্ধানত চিৰিয়াখানাৰ পৰা ওলাই আহিছিল হৰিণাটো কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত চিৰিয়াখানাৰ পৰা ওলাই অহা হৰিণাটো আৰক্ষী আৰু বন বিভাগৰ দল নাৰিকল বস্তি অঞ্চলত উপস্থিত হয় যদিও হৰিণাটো ধৰিবলৈ সক্ষম নহ'ল দল ত্যাগৰ পিছতে বৰপেটাৰ সাংসদ আব্দুল খালিকৰ সংবাদমেল বৰপেটাৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে খালিকে কেন্দ্ৰীয় নেতৃত্বক সমালোচনা সাংসদগৰাকীৰ শুক্ৰবাৰে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছিল আব্দুল খালিকে
ভক্তসকলৰ হৈতে আহাৰ বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে গৌৰৱ গগৈয়ে প্ৰিয় নেতাগৰাকীক কাষত পাই চেলফি লবলৈ হেতা ওপৰালৈকে উপস্থিত লোকসকলে আনহাতে লোকসভা নিৰ্বাচনত যোৰহাটৰ ৰাইজে আশা কৰা মতে এক শক্তিশালী কণ্ঠ লাভ কৰিব বুলি প্ৰকাশ কৰিছে গৌৰৱ গগৈয়ে নির্বাচনী আচরণ বিধি বলবতর পূর্বে কেন্দ্রীয় জাহাজ পরিবহন মন্ত্রণালয়ে ব্রহ্মপুত্রের জলপথের 10টা প্রকল্পের 645 কোটি টাকা আবন্টন সর্বানন্দ সোনোয়ালের নেতৃত্বাধীন মন্ত্রণালয়ে শুক্রবারে অসমৰ বাবে বৃহৎ ধনের আবন্টন দিয়ে কেন্দ্রীয় সরকারের সাগরমালা কার্যসূচীর অধীনত এই প্রকল্পটির 100% ব্যয় বন্দর জাহাজ আর জলপথ মন্ত্রণালয়ে বহন করব এই প্রকল্প অনুসরি ধুবুরী আর মাজুলীর জলপথের উন্নয়ন লক্ষিমপুর ঘগৰৰ পৰা বৰপেটাৰ বহৰী সংযোগী জলপথৰ উন্নয়ন গোৱালপাৰাৰ গুইজান কুৰুৱা সংযোগৰ আন্তঃগাঁথনি উন্নয়ন কৰা হ'ব হাতিঙিমাৰীৰ খোপাটীয়া বজাৰত ভয়ংকৰ অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান অগ্নিকাণ্ডত বজাৰখনৰ বিস্তৰ ক্ষয় ক্ষতি বৰ্তমানলৈকে জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ মহাপ্ৰবঞ্চক গঞ্জিত বৰ্মনৰ কলা অধ্যায়ৰ ন তথ্য উন্মোচন 100 কোটি টকা লুটি গ্ৰেপ্তাৰ হৈছিল প্ৰবঞ্চক গঞ্জিত বৰ্মন সানমাৰী থানাত ভিৰ কৰিছে বহু সংখ্যক ভুক্তভোগীয়ে বহু লোকৰ পৰা লাখে লাখে ধন সংগ্ৰহ কৰিছিল প্ৰবঞ্চকটোৱে কিছুদিন পূৰ্বে একাংশ লোকক হত্যাৰো ভাবুকি দিছিল বৰ্মনে পিষ্টল দেখুৱাই প্ৰবঞ্চক গঞ্জিতে হত্যাৰ ভাবুকি দিছিল কেইবাজনো লোকক প্ৰাপ্য ধন ঘূৰাই বিচৰাৰ বাবেই ভাবুকি দিছিল প্ৰবঞ্চক বৰ্মনে আৰক্ষীয়ে গঞ্জিত বৰ্মনক অব্যাহত ৰাখিছে জেৰা সম্প্ৰতি সানমাৰী আৰক্ষীয়ে বিচাৰি আছে মহাপ্ৰবঞ্চক গঞ্জিত বৰ্মনৰ পিষ্টলটো আৰক্ষীক পিষ্টলৰ অনুকাপত্ৰ দেখুৱাব পৰা নাই বৰ্মনে গীতানগৰ থানাতো বৰ্মনৰ বিৰুদ্ধে ৰুজু আছে প্ৰবঞ্চনাৰ গোচৰ বৰডুবি চাহ বাগিচাৰ কলঘৰৰ পিছফালৰ নলাত উদ্ধাৰ হৈছে এটা মৃত নাহৰ ফুটুকি পোৱা বাগিচাখনৰ শ্ৰমিকসকলে প্ৰত্যক্ষ কৰে মৃত নাহৰ ফুটুকিটো ঠেক নলাটোত পৰি নাহৰ ফুটুকিটো মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে বন বিভাগৰ লোকে উদ্ধাৰ কৰে নাহৰ ফুটুকিটো মুখ্যমন্ত্রী সহজ গৃহ নির্মাণ আঁচনি শুভারম্ভ মন্ত্রী অশোক সিংহালে মুকলি করলে মুখ্যমন্ত্রী সহজ গৃহ নির্মাণ আঁচনি রাজ্যের 29খন চহৰক সামৰি লব এই আঁচনিয়ে আঁচনির সুবিধা পাবলৈ সকলো নথিপত্র আপলোড কৰিব লাগিব পোর্টেলত জয়ী হলে সংসদত কাৰ বিৰোধিতা কৰিব শোণিতপুৰৰ লোকসভা সমষ্টি কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জুৱে প্ৰচাৰ অভিযান চলি থকাৰ সময়তে এই ঘোষণা কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ শোণিতপুৰ সমষ্টি কংগ্ৰেছৰ দখলত থাকিব বুলি দাবী প্ৰেমলাল গুঞ্জুৰ বুকুত হিট এণ্ড ৰাণৰ ঘটনা তীব্ৰবেগী আল্ট্ৰা বাহনৰ খুন্দাত প্ৰাণ গৈছে বাইক আৰোহীৰ মৃত লোকজন হৈছে ধূপধৰাৰ কিৰিপডাল দুৰ্ঘটনা সংঘটিত কৰিয়ে বা সহ চালকৰ পলায়নৰ চেষ্টা ৰাজাপাৰাত বাছখন জব্দ কৰিছে ৰাইজে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে মমিনুল হক নামৰ এজন লোক বৰপেটা লোকসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰত নামিছে এজেপি প্ৰাৰ্থী দুলু আহমেদ হাজোৰ পৰাই দুলু আহমেদে আৰম্ভ কৰিলে নিৰ্বাচনী প্ৰচাৰ হাজোৰ শনিয়াদি দলীয় কৰ্মীসকলক সম্বোধন কৰি দুলু আহমেদে কয় যে এজেপি প্ৰতীকতে নিৰ্বাচন খেলিব তেজপুৰৰ অপহৃত কন্যা শিশুক ইটানগৰত উদ্ধাৰ বিগত বৰ্ষৰ 19 ডিচেম্বৰত গুটলুঙৰ মাইনুল নামৰ যুৱকজনে শিশুটিক অপহৰণ কৰি বিক্ৰী কৰিছিল অৰুণাচলত আৰু শিশুটিৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত মহাভৈৰৱ আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে শিশুটি সচলত অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ প্ৰতিবাদে ভৰি দিলে 20 দিনত মজুৰি বৃদ্ধিকাই কৰি আটাইকেইটা দাবীৰে প্ৰতিবাদ অব্যাহত ৰাখিছে অংগনবাড়ী কৰ্মীসকলে দাবী পূৰণ নহ'লে অনাগত দিনতো প্ৰতিবাদ অব্যাহত ৰখাৰ হুংকাৰ অংগনবাড়ী কৰ্মীসকলৰ ৰঙীয়া ট্ৰেক্টৰ আৰু ডাম্পাৰৰ সন্ত্ৰাস ৰেল লাইন নিৰ্মাণৰ বাবে বালি কঢ়োৱাৰ বাবে ব্যৱহৃত হোৱা ট্ৰেক্টৰ আৰু ডাম্পাৰে উত্তৰ গুৱাহাটী অঞ্চলত সৃষ্টি কৰিছে ধূলিময় পৰিৱেশৰ আৰু ধূলিময় পৰিৱেশৰ বাবে বিভিন্ন ৰোগত আক্ৰান্ত হৈছে অঞ্চলটোৰ বহু লোক বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ ডিব্ৰুগড়ৰ বাসগৃহত বিৰোধী ঐক্য মঞ্চৰ ডিব্ৰুগড় সমষ্টি প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ বিশিষ্ট সাহিত্যিকগৰাকীৰ সৈতে আলোচনাত বহে লুৰিণজ্যোতি গগৈ বৰ্তমানৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ ওপৰতো কৰে আলোচনা ডিব্ৰুগড়ৰ নতুন নিৰ্মালী গাঁৱৰ ৰামনগৰত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাগ গৈছে ৰাজেশ বৰুৱা নামৰ ব্যক্তিজনৰ বাসগৃহ নামঘৰৰ পৰা অগ্নিকাণ্ড সূত্ৰপাত হোৱাৰ সন্দেহ অগ্নিকাণ্ডত দুটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ ভয়ংকৰ অগ্নিকাণ্ডতো জাগ গৈছে বাইকসহ কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি অগ্নিকাণ্ডৰ সময়ত বাসগৃহত নাছিল পৰিয়ালৰ কোনো এজন সদস্য ঘটনাস্থলীত অগ্নি নিৰ্বাপণ বাহিনী উপস্থিত হৈ নিৰ্বাপণ কৰে জুই দুধনৈৰ বালাচাৰাত নিহংক হত্যাকাণ্ড জিতেন্দ্ৰ ৰাভা নামৰ এজনক লাঠিৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে কিৰণ খাকলাৰী নামৰ ব্যক্তিজনে হত্যাকাণ্ড সংঘটিত কৰিয়ে পলায়ন কৰিছে হত্যাকাৰী কিৰণ খাকলাৰী ঘটনাস্থলীত দুধনৈ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত লোকসভা নিৰ্বাচনত ৰাজ্যৰ 5টা সমষ্টিত প্ৰাৰ্থিত্ব দিব বিপিএফে কোকৰাঝাৰ দৰং ওদালগুৰি বৰপেটা গুৱাহাটী আৰু তেজপুৰত প্ৰাৰ্থী দিব বিপিএফে দৰং ওদালগুৰিতো দুৰ্গা দাস বড়োক প্ৰাৰ্থিত্ব কোকৰাঝাৰত খাম্পা বৰগোহাঁইক প্ৰাৰ্থিত্ব আন 3 সমষ্টিত এতিয়াও ঘোষণা কৰা নাই প্ৰাৰ্থী ৰকিবুল হুছেইন পৰাজিত হলে পদত্যাগ কৰিব ভূপেন বৰাই আব্দুল খালেকক চেলেঞ্জ কৰি ভূপেন বৰাই কৰিছে মন্তব্য ৰকিবুল হুছেইনক ধুবুৰীত পৰাস্ত কৰিবলৈ আব্দুল খালেকে ঘৰৰ পৰা ষড়যন্ত্ৰ কৰাৰ অভিযোগ ভূপেন বৰাৰ ৰঙিয়াৰ গড় ভিতৰৰ বালাগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 3জন বাইক আৰোহী আহত গড় ভিতৰৰ বালাগাঁৱৰ শ্বাহদুত আলী আৰু ছহিল আলী
বৰ্তমান উদ্ধাৰ হোৱা নাই আহত আন এজন পৰিছে গুৱাহাটীৰ বন্দাত গাড়ীৰ বেটাৰী চুৰ কৰিবলৈ আহি ৰঙা ঘৰৰ আৰলি হল তিনি চুৰ দলৈক্য ঠাকুৰীয়া বিনয় দত্ত ৰাহুল বসুমতাৰী আমগাঁৱৰ মছজিদৰ কাষত ৰখাই থোৱা এখন গাড়ীৰ পৰা বেটাৰী চুৰি কৰিবলৈ আহিছিল এই চুৰ তিনিটা ৰাইজে উত্তম মাধ্যম দি আৰক্ষীক গতাই দিয়ে তিনিটা চুৰক তামোলপুৰত আশা কৰ্মীৰ অভিৱৰ্তন অনুষ্ঠান পুৱাই আশা কৰ্মী অভিৱৰ্তন সভা উদ্বোধন কৰে বিটিআৰৰ এম চি এল এ হেমন্ত কুমাৰ ৰাভাই অভিৱৰ্তন অনুষ্ঠানত নৃত্য গীত আৰু বাটৰ নাট প্ৰদৰ্শন কৰে আশাকৰ্মীসকলে হাইলাকান্দিত কংগ্ৰেছৰ বিশাল সমদল কৰিমগঞ্জ সমষ্টিত কংগ্ৰেছৰ টিকেট লাভ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে সমষ্টিত উপস্থিত হয় হাফিজ ৰজিদ আহমেদ কংগ্ৰেছ প্ৰাৰ্থীজনক বাইক ৰেলী স্মৰণ আদৰণি জনায় কংগ্ৰেছ কৰ্মীসকলে গহপুৰ বৰিগাঁৱৰ চাৰিলেনযুক্ত পথৰ ওপৰত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগী ডাম্পাৰৰ খুন্দাত থিতাতে নিহত হৈছে লোক এজন মৃত লোকজনৰ নাম হৈছে পচেন বসুমতাৰী ভয়ংকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ৰূপেন বসুমতাৰীক হস্পিটেলত ভৰ্তি বোকাজানৰ খটখটিত বিদেশী চিগাৰেট ভৰ্তি দুখন কণ্টেইনাৰ জব্দ কৰা হৈছে ট্ৰাক দুখনৰ পৰা উদ্ধাৰ হৈছে কেইবা লক্ষাধিক টকাৰ 30,000 বিদেশী চিগাৰেট ধৃত দুই সৰবৰাহকাৰী হৈছে জাহিৰুদ্দিন আৰু মিনাছ আহমেদ আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ বিদেশী চিগাৰেটখিনি হাত শিঙিমাৰীৰ পৰা মানকাছাৰ চহৰলৈ বাইক ৰেলী অকপ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ শ শ অপকপ কৰ্মীয়ে বাইক আৰু চাৰিচকীয়া বাহনত অকপৰ পতাকা উৰুৱাই উলিয়াই বাইক ৰেলী হাতী শিঙিমাৰী বাছ আস্থানত ৰাইজৰ সৈতে মত বিনিময় কৰে জাভেদ ইছলামে তাৰ বিৰুদ্ধে ডিগবৈত বিভিন্ন জনগোষ্ঠী দল সংগঠনৰ প্ৰতিবাদ ডিগবৈ চহৰৰ শ্বহীদ বেদী চৌহদৰ পৰা প্ৰতিবাদী সমদল বাহিৰ কৰে প্ৰতিবাদকাৰীসকলে আৰু প্ৰতিবাদকাৰীয়ে পথ অৱৰোধ কৰাক লৈ আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত হয় টানাজোৰা প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনিত এমাহতে 1 কোটি টকা লোকে পঞ্জীয়ন কৰিছে নাম অসম বিহাৰ গুজৰাট মহাৰাষ্ট্ৰ উৰিষ্যা তামিলনাডু উত্তৰ প্ৰদেশত 5 লাখৰো অধিক নাম পঞ্জীয়ন হৈছে পঞ্জীয়ন নকৰাসকলক শীঘ্ৰে পঞ্জীয়ন কৰাৰ আহ্বান পি এম মোদী ইলেক্টৰেল বন্ধক লৈ সৰব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিজেপিয়ে ৰাজকোষৰ ধন জধে মধে খৰচ কৰাৰ অভিযোগ দেৱব্ৰত শইকীয়াৰ ঔষধৰ মূল্য বৃদ্ধিক লৈ বিজেপিৰ বিৰুদ্ধে সৰব দেৱব্ৰত শইকীয়া লোকসভা নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত আন এক মুখ্যম আঘাত কংগ্ৰেছৰ পৰা পততীয়া জ্যেষ্ঠ নেতা ৰতন বড়োৰ ৰতন বড়োৱে জিলা লোকসভা যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সময়ত আটাইতকৈ দীঘলীয়া সভাপতি আছিল ৰতন বড়ো কংগ্ৰেছ দলৰ প্ৰতি মোহ ভংগ হোৱাৰ বাবে কংগ্ৰেছ ত্যাগ কৰিছে জ্যেষ্ঠ কংগ্ৰেছী নেতাগৰাকীয়ে কংগ্ৰেছ দলৰ সমূহীয়া দলীয় বিষয়বীয়াৰ সৈতে প্ৰাথমিক সদস্য পদৰ পৰা পদত্যাগ কৰিছে ৰতন বড়োৱে মহানগৰীৰ ফটাকী লামবাৰীত নাহৰ ফুটকী মুক্ত বিচৰণ এটা পৰিয়ালৰ চৌহদৰ পৰা এটা মোহনীয়া কুকুৰ চিকাৰ কৰা দৃশ্যবন্দী হৈছে চি চি টিভি কেমেৰাত নাহৰ ফুটকীৰ মুক্ত বিচৰণক লৈ এতিয়া আতংকিত স্থানীয় লোক লোকসভা নিৰ্বাচনৰ পূৰ্বে আপ অসমত দলত্যাগৰ জোৱাৰ আপৰ উপ সভাপতি জিতুল ডেকাৰ পদত্যাগ কৰিছে আপ অসমৰ মুখপাত্ৰ সুশান্ত নাথৰো কৰিছে পদত্যাগ দুয়োজনে আজি বিজেপিত যোগদানৰ সম্ভাৱনা আই এ এছ পৱন কুমাৰ বৰঠাকুৰক ৰেৰাৰ অধ্যক্ষ নিযুক্তি 1 এপ্ৰিলৰ পৰা যোগদান কৰিব আছাম ৰিয়েল ইষ্টেট ৰেগুলেটৰী অথৰিটিত 31 মাৰ্চত ৰাজ্যৰ মুখ্য সচিবৰ কাৰ্যকাল অন্ত পৰিব পৱন কুমাৰ বৰঠাকুৰৰ যাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে ৰেৰাৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়ে বৰঠাকুৰক মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ পেটত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোৱা এগৰাকী মডেলৰ মৃতদেহক লৈ এতিয়াও অব্যাহত আছে ৰহস্যৰ কৃষ্ণাৰ মৃতদেহ উদ্ধাৰৰ পিছতে গ্ৰেপ্তাৰ হৈছিল প্ৰেমিক বিষ্ণু দেৱ কোচ আৰু বিষ্ণুৱে পৰিকল্পিতভাৱে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ কৰিছে দিছপুৰ থানাত পৰিয়ালৰ লোকে দিছে এজাহাৰ নিৰ্বাচনৰ দিন ঘোষণাৰ এদিন পূৰ্বে 17 সংখ্যক লোকসভাৰ নেতা তথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এখন পত্ৰযোগে দেশবাসীক সম্বোধন কৰে পৰিয়ালৰ সদস্য বিশেষণেৰে দেশবাসীক সম্বোধন কৰি পৰৱৰ্তী সময়তো দেশবাসীৰ সহায় আৰু সহযোগিতাৰে তেওঁ পুনৰ দেশক নেতৃত্ব দিয়াৰ আশা প্ৰকাশ কৰে শোণিতপুৰ লোকসভা সমষ্টিত বিজেপিয়ে অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ বিশেষকৈ শোণিতপুৰ লোকসভা সমষ্টি বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ গৃহ সমষ্টিত 300 যুৱকে যোগদান কৰে বিজেপিত যুৱ নেতা জয়ন্ত বৰাৰ নেতৃত্বত 300 শতাধিক সমৰ্থকে যোগদান কৰে বিজেপিত বাঘমাৰীৰ পৰা বাইক ৰেলী কৰি আহি সমৰ্থকৰ সৈতে বৰংগাৰ যোগদান কাৰ্যসূচীত উপস্থিত হয় জয়ন্ত বৰা ৰঞ্জিত দত্তক নিৰ্বাচনত বিপুল ভোটত জয়যুক্ত কৰাৰ প্ৰতিশ্ৰুতি জয়ন্ত বৰা হস্পিটেলিটি স্কিল ডেভেলপমেণ্ট চেণ্টাৰ অফ এক্সিলেঞ্চৰ উদ্বোধন সোণাপুৰ তেতেলিয়াত আনুষ্ঠানিকভাৱে মুকলি কেন্দ্ৰটোত মুকলি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উপ উদ্বোধনী অনুষ্ঠানৰ মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লগতে আন বহু কেইগৰাকী ব্যক্তি অসম পৰ্যটন উন্নয়ন নিগম দক্ষতা বিকাশ আৰু উদ্যোগীকৰণ মন্ত্ৰণালয় ইণ্ডিয়ান হোটেলছ এণ্ড টাটা ছাৰ্ভিচৰ জৰিয়তে যৌথ পদক্ষেপত এই দক্ষতা বিকাশ কেন্দ্ৰটো মুকলি কৰা হয় লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰতিটো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলৰ তীব্ৰতৰ কৰি তুলিছে এতিয়া নিৰ্বাচনী প্ৰচাৰ নিশা গোৱালপাৰাৰ অগপ কাৰ্যালয়ত উপস্থিত হয় ধুবুৰী লোকসভা সমষ্টিৰ অগপ প্ৰাৰ্থী জাভেদ ইছলাম হোজাইত বিগত 15 বছৰে বিভিন্ন সা সামগ্ৰী বিতৰণ কৰি আহিছে ভোটৰ দিনাজপলে
নির্বাচনের বাহিরে আর সময়ত সমষ্টিত দেখা নাপায় বলে সমালোচনা করে আজমলক আনহাতে আজমলের প্রকৃত স্বরূপ এবার বুঝি পাইছে রাইজে সেহে আজমলক রাইজে খেদি পঠাওয়া খাটাং বলে সাংবাদিকর সম্মুখত মন্তব্য করে জাভেদ ইসলামে পরিবহন বিভাগের বিশেষ জনসেবা পষেক আরম্ভ পরিবহন বিভাগের অর্ধ শতাধিক অনলাইন সেবা গ্রহণ করার বিভিন্ন অসুবিধার সম্মুখীন হওয়া প্রতিগী লোকের এই বিশেষ জনসেবা পষেকর কার্যসূচী ঘর কার্যালয়ের প্রতিষ্ঠানলৈ গৈ সমস্যা সমাধান আর সুবিধা প্রদানের আরম্ভ করেছে বিশেষ জনসেবা পষেক নিখিল রাভা ছাত্র সন্থায় নিজের জনগোষ্ঠীর উন্নয়ন তথা রাভা হাসং এলাকাত বসবাস করে থাকা প্রতিটি জাতি জনগোষ্ঠীর হকে যাবি বা আন্দোলন করে আছে তাত আসু সদায় লগত আছে নিখিল রাভা ছাত্র সন্থা আর নিখিল মহিলা পরিষদের দ্বিবার্ষিক অধিবেশন এই মন্তব্য করে আসু সভাপতি উৎপল শর্মায় আজু রামদিয়ার মা মনসা সাধক প্রমোদ বেজবরুয়ায় দেখালে আন এক সম্প্রীতির নিদর্শন সাধক প্রমোদ বেজবরুয়ায় ইফতারের সামগ্রী উপস্থিত হল হাজুর মুসলিম পত্রী জামে মসজিদত প্রায় শতাধিক ইসলাম ধর্মী লোকসলের মাজত ইফতার সামগ্রী বিতরণ করলে প্রমোদ বেজবরুয়ায় মন্ত্রী জয়ন্ত মল্ল বরুয়ায় মেডাম মেফির আহোমর সাজত নেদেখা গৌরম গগৈক ঈদত মুসলমানের টুপি দেখে বলে সমালোচনা করে আর তারপরে যোরহাট সমষ্টি পার্টিগীক দেখা পাওয়া গেছে বলে মন্তব্য করেছে লাচিত পরিতাপত উপস্থিত হয়ে গৌরব গগৈ কলে কথারে নহয় উত্তর দিব কামেরে পল্টন বাজারের ববি লজত সৌরভ দাস নামের লোকজনের মৃত্যুক এটা ন ন তথ্য পোহরলে আহিছে ঘরের অজ্ঞাতে মহানগরীলে আহিছিল সৌরভ কাছাৰৰ কালাইনত ঘর মৃত যুবকজনের পত্নী আর পরিয়ালের আন লোক কলকাতাত কাম করবলে যাম বলে কই আহিছিল বলে মন্তব্য করেছে পরিয়ালে বহু টকার ধারত পুত গৈ আছিল সৌরভ কিন্তু সেই টাকা লৈ কি করেছিল পরিয়ালে গম নেপায় বলে মন্তব্য করার লগতে কারোবার হেঁচাত পরি চরম কথা লওয়ার সন্দেহ করেছে পরিয়ালে লহার চাপর মুখ তরক কঙ্কাল উদ্ধারক লৈ চাঞ্চল্য চাপর মুখর লুকাসে কলনির এটা পরিত্যক্ত রেল গেটর সংগৃহত উদ্ধার হয়েছে কঙ্কালটো একটি কিশোরে প্রত্যক্ষ করেছিল কঙ্কালটো রেল আরক্ষী উপস্থিত হয়ে উদ্ধার করে নরকঙ্কালটো ঘটনা সন্দর্ভত অব্যাহত আছে তদন্ত ভরির জাদুরে চমক দিবলে সাজু হয়েছে রূপজ্যোতি স্পোর্টস ক্লাব ফুটবল দল এবার সর্বভারতীয় পর্যায়ের 13 বছর অনুর্ধ খেলত অবতীর্ণ হব স্পোর্টস ক্লাব ফুটবল দলটো মরাণ সমষ্টি টেংখাং সমষ্টি আর মাহমরা সমষ্টির খেলোয়াড়সকলে গঠিত দলটিয়ে মরাণর সমীপর জরিগুড়িত নিত অব্যাহত রাখিছে অনুশীলন সরকারি সা সুবিধা অবিহনে রাইজর দান বরঙণের খেলোয়াড়সকলক আগুয়াই লৈ যাওয়ার প্রচেষ্টা অব্যাহত রাখিছে রূপজ্যোতি স্পোর্টস ক্লাবে অহা 28 মার্চত অল ইন্ডিয়া ফুটবল ফেডারেশনের উদ্যোগত সাব জুনিয়র ইন্ডিয়ান ন্যাশনাল লীগত অসমৰ হৈ প্রতিনিধিত্ব করব রূপজ্যোতি স্পোর্টস ক্লাব ফুটবল দলটোৱে আধুনিকতার ধামখুমিয়াত হেরাই যাব খোঁজা সাতাম পুরুষীয় সাংস্কৃতিক ধরে রখার চেষ্টা মুসলপুরের একাংশ যুবক যুবতীর লোকবাদ্যর সঙ্গে নবপ্রজন্মক চিনাকি করাই দিয়ার উদ্দেশ্যে গঠন করেছে বুঢ়ালুইত বারে রহনীয় সাংস্কৃতিক গোষ্ঠী প্রাণজিৎ মদাহী আর নিপম কলিতার নেতৃত্বত প্রশিক্ষণ অব্যাহত রাখিছে এই দলটি ঐতিহাসিক বড়ো শান্তি চুক্তি মর্মে অবশেষত প্রথম পর্যায়ত শোণিতপুর বিশ্বনাথ জেলার 41খনক গাঁও আনুষ্ঠানিকভাবে বিটিআরত অন্তর্ভুক্ত হল প্রমোদ বড়ুয়ে 41খন গাঁওয়ার 410গৰাকীৰ প্রতিনিধিক সম্বর্ধনা জানায় আদরিলে বিটিআরলৈ পানীখাইতে স্থিত ডাউনটাউন বিশ্ববিদ্যালয়ত সাংস্কৃতিক অনুষ্ঠান স্পাইমিকির উদ্যোগত নৃত্য গীতর কর্মশালার সামরণি পড়েছে পাঁচদিনিয়াকৈ অনুষ্ঠিত হওয়া কর্মশালার সামরণি অনুষ্ঠানত মুখ্য অতিথিরূপে উপস্থিত থাকে রাজ্যপাল গোলাপ চান্দ কাথৰিয়া ডাউনটাউন বিশ্ববিদ্যালয় প্রাঙ্গণত বিগত 11 মার্চৰ পৰা 15 মার্চলৈ অনুষ্ঠিত করা হয়েছিল সত্রিয়া নৃত্য বরগীত কার্বি বড়ো নৃত্যর বিভিন্ন কর্মশালা কর্মশালা বিশ্ববিদ্যালয়খনের শিক্ষার্থীর মহানগরীর বিভিন্ন প্রান্তর কেবাখনো শিক্ষানুষ্ঠানের শতাধিক ছাত্র ছাত্রী করেছিল অংশগ্রহণ রাশিয়াত ব্রিক্সর খেলত অংশগ্রহণ করব গহপুর ব্রহ্মজান বাগানের দেবাঙ্গনা তাঁতিয়ে আন্তঃরাষ্ট্রীয় অলিম্পিক কমিটির তত্ত্বাবধানত রাশিয়াত অনুষ্ঠিত হবলগিয়া ট্রেডিশনেল বেল্ট রেসলিং অংশগ্রহণ করব দেবাঙ্গনায় দেবাঙ্গনা গহপুরের শঙ্করদেব শিক্ষা নিকেতনের ছাত্রী কংগ্রেসের শোণিতপুর লোকসভা সমষ্টির প্রক্ষেপিত প্রার্থী প্রেমলাল গুঞ্জুর বাসগৃহলৈ গৈ শুভেচ্ছা আর মরম দিব বিজেপি দলের প্রার্থী রঞ্জিত দত্তই নবগঠিত নদুয়ার সমষ্টিত 4খনক দলীয় সাংগঠনিক সভাত অংশগ্রহণ করে রঞ্জিত দত্তই কয় যে আমি একেলগে বহু সামাজিক কাম কাজত জড়িত আর বিরোধী প্রার্থী হলেও তেওঁর সঙ্গে ভাল সম্পর্ক আছে হোজাই তোরণিয়া সেতু মুক্তি হওয়াত বন্ধ হয়ে পড়েছে নতুন বাজার অঞ্চলের 1নং ক্রসিং গেট নিশা রেল বিভাগে গাঁত খান্দি বেরিকেড লগাই বন্ধ করেছে গেট ফলত যান বাহন চলাচল তীব্র সমস্যার সম্মুখীন হয়েছে রাইজ বাক্সা বরমাত বিহু নৃত্য আর ঢোল বাদনের কর্মশালা বরমার সমন্বয়ী কলা কেন্দ্রের উদ্যোগত 6দিনিয়াকৈ
আৰম্ভ হৈছে হস্ত সংখ্যক বিহু নাচ আৰু বিহু ঢোলৰ কৰ্মশালা কৰ্মশালাত প্ৰশিক্ষক হিচাপে আছে বিহু সমাগ্ৰী সংগীত আৰাভা আৰু ঢোলৰ প্ৰশিক্ষক প্ৰদান কৰিছে প্ৰখ্যাত ঢুলীয়া জিন্তু কটকীয়ে বিজেপি বিৰুদ্ধে তিতাবৰ চুঙি চাহ বাগিচাৰ শ্ৰমিকৰ তীব্ৰ প্ৰতিবাদ যোৰহাট সমষ্টি সাংসদ তপন কুমাৰ গগৈৰ বিৰুদ্ধে খুব বাগিচাৰ শ্ৰমিকসকলৰ তিতাবৰ মোহনাটিং গ্ৰান্তৰ চুঙি বাগানত আদৰ্শ গাঁৱৰ নামত কোনো উন্নয়ন নকৰাৰ অভিযোগ বাগিচাৰ শ্ৰমিকসকলৰ বিগত পাঁচ বছৰত চাহটোকে দেখিবলৈ নোপোৱা বিজেপি সাংসদ তপন কুমাৰ গগৈৰ বিৰুদ্ধে বিভিন্ন শ্লোগান বাগিচাৰ শ্ৰমিকসকলৰ নিৰ্বাচনৰ পূৰ্বে বাগিচাখনলৈ আহি বহু প্ৰতিশ্ৰুতি দিছিল যদিও তপন কুমাৰ গগৈয়ে কিন্তু পূৰণ নকৰিলে এটাও প্ৰতিশ্ৰুতি উজনি অসমৰ জ্যেষ্ঠ সাংবাদিক অসম চৰকাৰৰ সাংবাদিক পেঞ্চনাৰ তিনিচুকীয়াৰ ৰূপ চলিতৰ বিয়োগত মৰ্মাহত হৈ পৰিছে তিনিচুকীয়াবাসীৰ ৰাইজ যাদু সম্ৰাট এছ ৰূপৰূপে এক বিশেষ পৰিচয় আছিল ৰূপচলিহা তিনিচুকীয়া প্ৰেছ ক্লাবত বিভিন্ন দল সংগঠনে ৰূপচলিহালৈ জনাইছে শ্ৰদ্ধাঞ্জলি গৌৰৱ গগৈ আৰু লুৰিজ্যোতি গগৈক তীব্ৰ কটাক্ষৰ ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ গৌৰৱ গগৈ এগৰাকী পলায়নবাদী নেতা আখ্যা দিয়ে ভৱেশ কলিতাই পৰাজয়ৰ ভয়ত গৌৰৱ গগৈ কাজিৰঙা এৰি যোৰহাটলৈ পলাইছে বুলি কৈছে মন্তব্য লুৰিণজ্যোতি গগৈকো তীব্ৰ কটাক্ষ কৰে ভৱেশ কলিতাই লুৰিণজ্যোতি গগৈ কটাক্ষ কৰি কলিতাই কয় যে সকলো জাতিৰ সমীকৰণ মিলাই বিজেপিয়ে ৰাজনীতি কৰে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল বিপুল ভোটত জয়ী হ'ব বুলি দাবী কৰে ভৱেশ কলিতাই কা প্ৰসংগত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ প্ৰতিক্ৰিয়া অসমত খিলঞ্জীয়া মানুহৰ অধিকাৰ সুৰক্ষা অস্তিত্বক লৈ কোনো আপোচ নাই আৰু সকলোৰে অস্তিত্ব ৰক্ষা হ'বই লাগিব বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে বিজেপিয়ে কোনো খিলঞ্জীয়াৰ বিৰুদ্ধে কাম নকৰে বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে কাজিৰঙাৰ পৰ্যটনৰ নতুন সংযোজন দেশী বিদেশী পৰ্যটকৰ বাবে কাজিৰঙাৰ মহপুৰত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁৱৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন মহপুৰত স্থাপন কৰা এই হস্ততাঁত শিল্প পৰ্যটন গাঁওখন ভাৰতৰ চৰকাৰে বস্ত্ৰ মন্ত্ৰালয়ৰ হস্ততাঁত উন্নয়ন আয়ুক্ত কাৰ্যালয়ৰ এটা গুৰুত্বপূৰ্ণ প্ৰকল্প মহপুৰত হস্ততাঁত শিল্প আদৰ্শ পৰ্যটন গাঁও উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা আৰু বস্ত্ৰ শিল্প বিভাগৰ মন্ত্ৰী ইউজি ব্ৰহ্ম এই প্ৰকল্পটোৱে স্থানীয় শিপিনীসকলক উন্নত জীৱিকা তথা গাঁওবাসীসকলক অতিৰিক্ত উপাৰ্জনৰ বাবে প্ৰাসংগিক সমৰ্থন প্ৰদান কৰিব বুলি মন্তব্য কৰে মন্ত্ৰী ইউজি ব্ৰহ্মই পুনৰ নিৰ্মাণ কৰা হ'ব উত্তৰ গুৱাহাটীৰ ঐতিহাসিক ৰুদ্ৰেশ্বৰ দেৱালয় ৰাজ্যিক পুৰাতত্ত্ব বিভাগৰ মন্ত্ৰী নন্দিতা গাৰ্লুছাই ৰুদ্ৰেশ্বৰ দেৱালয় পৰিদৰ্শন কৰে মন্ত্ৰী নন্দিতা গাৰ্লুছাই মন্দিৰৰ গুহাৰ ভিতৰৰ ভাগো পৰিদৰ্শন কৰি দেৱালয়খন মেৰামতি কৰি পূৰ্বৰ ৰূপ দিয়াৰো আশ্বাস প্ৰদান কৰে স্থানীয় ৰাইজে মন্ত্ৰীগৰাকীক দেৱালয়ৰ 5 বিঘা ভূমি উদ্ধাৰ কৰি দেৱালয়ৰ লগতে ঐতিহাসিক কুঁৱৰী পুখুৰী হিলৈদাৰী গোলাপ পুখুৰী আৰু ইটাখুলিকে ধৰি আহোম যুগৰ সমলসমূহ উদ্ধাৰৰ বাবে অনুৰোধ জনায় মন্ত্ৰীগৰাকীয়ে ৰাইজক সমলসমূহ উদ্ধাৰৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিম বুলিও আশ্বাস প্ৰদান কৰে সমাগত লোকসভা নিৰ্বাচনত দিব্যাংগসকলক ভোটদান কৰিবলৈ সজাগ কৰাৰ দায়িত্ব লাভ কৰিছে ৰাকেশ পেৰাচাইক্লিষ্টে জিলা আৰু ৰাজ্যিক পৰ্যায়ত পি ডাব্লিউ ডি অৰ্থাৎ পাৰ্চন উইথ ডিচেবিলিটি বিভাগৰ আইকন হিচাপে নিযুক্তি দিয়া হৈছে ৰাকেশক এন ডি এ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীক গোসাঁইগাঁৱত উষ্ম আদৰণি বিজেপি কৰ্মকৰ্তাসকলৰ আদৰণি অনুষ্ঠানত উপস্থিত থাকে বিধায়ক লৰেঞ্চ ইছলাৰী জিৰণ বসুমতাৰী উইলছন হাজদা আৰু লগতে ব্লক পৰ্যায়ৰ দলীয় নেতাকৰ্মী আনহাতে এইবাৰ বিটিআৰৰ স্থায়ী শান্তিৰ বাৰ্তা লৈ ৰাইজৰ ওচৰলৈ যাম বুলি কয় জয়ন্ত বসুমতাৰী ইয়াৰ উপৰিও 70% ভোট লৈ কোকৰাঝাৰ লোকসভা সমষ্টিত এন ডি এৰ প্ৰাৰ্থী জয়ী হ'ব বুলিও সাংবাদিকৰ সন্মুখত মন্তব্য কৰে বোৱাৰী হত্যাক লৈ উত্তপ্ত খেত্ৰী থানা চৌহদ অভিযুক্ত স্বামী সঞ্জয় ওৰাঙৰ গ্ৰেপ্তাৰৰ দাবীত থানা চৌহদ উত্তাল কৰে স্থানীয় মহিলাসকলে পত্নীক হত্যা কৰি বৰ্তমানলৈ পলাতক হৈ আছে অভিযুক্ত স্বামী সঞ্জয় ওৰাং ডিমৰুৱাৰ চখুৰাত পাৰিবাৰিক কণ্ডলৰ বাবে সংঘটিত হৈছে এই হত্যাকাণ্ড 7 বছৰীয়া এটি কন্যাৰ মাতৃক নিশা হত্যা কৰি পলায়ন কৰে স্বামীয়ে পূৰ্বে কেইবাটাও অপৰাধজনিত গোচৰত ৰঙাঘৰৰ আলহী হোৱা অভিযুক্ত সঞ্জয় ওৰাঙক কৰায়ত্ত দাবী কৰে স্থানীয় লোকে নিচাজাতীয় সামগ্ৰী খাবলৈ এতিয়া পৰ্যবেক্ষিত হৈছে কৰিমগঞ্জৰ চুৰাইবাৰী অঞ্চল অসম ত্ৰিপুৰা সীমান্তইদি প্ৰতিদিনে নানা কৌশলেৰে সৰবৰাহকাৰীয়ে আনি আছে ড্ৰাগছ গাঞ্জা কফ চিৰাপ শুক্ৰবাৰে আৰক্ষী চুৰাইবাৰীত এখন ট্ৰাকৰ পৰা জব্দ কৰিছে কেইবা কাৰ্টন কফ চিৰাপ কৰিমগঞ্জৰ পৰা ত্ৰিপুৰালৈ গৈ থকা অৱস্থাতে এখন ট্ৰাকৰ পৰা জব্দ কৰিছে 64,320 বটল কোডিন ফচফেট জাতীয় এস্কাফ কফ চিৰাপ আৰু ঘটনাত জড়িত মধ্যপ্ৰদেশৰ ৰবি শৰ্মা আৰু কৰিমগঞ্জৰ চান্দখিৰাৰ সুশীল চক্ৰবৈদ্যক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে জুৰিয়াৰ দগাঁৱৰ শালপৰাত ভয়ংকৰ মাৰপিটৰ ঘটনা সংঘটিত হৈছে মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হৈছে 6 দিনীয়া সন্তানৰ মাতৃ এগৰাকী গুৰুতৰভাৱে আহত হয় মাতৃগৰাকী ইমৰাণ নাথ খাতুন মাৰপিটত
গুলবান নেসা আৰু নুরুল নেহাৰ নামৰ দুগৰাকী মহিলা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় দুই মহিলা হহ ৰুহুল আমিন ৰশিদুল ইসলাম আৰু ৰকিবুলক আটক কৰিছে তিনিজন আহত হৈছে আৰু কাঠৰ টুকুৰা ৰোডত ঠোকাবলৈ দিয়াক লৈ দুই পক্ষৰ মাজত কাজিয়া সূত্রপাত হৈছিল আৰু তাৰ পিছতে আক্ৰমণ কৰিছিল বৰপেটা আখনখন চিপিএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক এৰি দিবলৈ কংগ্ৰেছৰ নেতৃত্বক আহ্বান জনায় অখিল গগৈ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ